নাক্সালবাদী মাওবাদী তেওঁৰ লগত সম্পৰ্ক আছে প্ৰতিবাদ কৰিবলৈ নোৱাৰা নিচিনা এটা পৰিৱেশ আহি পৰিল কাৰণ তেওঁ ফাণ্ডিং কমি আহিল কেতিয়াবা বাতৰি ওলায় যদি কমিয়া কেতিয়াবা কাজিয়া কৰিলে বা ক'ৰবাত ঘটনা এটা কৰিলে এনেই নোলায় কিবাটোতো হয় এইটো স্বীকাৰ কৰিম আৰু এয়া এনেই ওলোৱা নাই স্বাভাৱিকভাৱে মাওবাদী হওক নাক্সালবাদীৰ লগত অখিল গগৈ ক'ৰবাত নহ'লে ক'ৰবাত এটা সম্বন্ধ নিশ্চিতভাৱে থাকিব লাগিব কিন্তু বিজেপি চৰকাৰ হোৱাৰ পিছত সেই সুবিধাখন তেওঁ পোৱা নাই বা ফাণ্ডিং হোৱাগৈ নাই তেওঁৰ আৰু যাৰ কাৰণে তেওঁ আগৰ যিটো নিৰ্বাচন তেওঁ ডেৰ বছৰ আগত বিধায়ক হৈছে তাৰ ডেৰ বছৰ আগৰ দুবছৰ আগৰ কথা যদি মনত পেলাওঁ আৰু পাঁচ বছৰ আগৰ কথা পাঁচ বছৰ আগত কিন্তু বহুত তেওঁ প্ৰতিবাদ কৰিছিলে অসমত কাৰণ বাছ গাড়ী থকা মেলা খোৱা বোৱা এইখিনি দিবলৈ বাহিৰৰ পৰা টকা আহিছিল কাৰণে পাৰিছিল কাৰণে তেওঁ প্ৰতিবাদ কৰিছিল কিন্তু দুবছৰ আগলৈ যদি চাওঁ বিধায়ক নোহোৱা ছমাহমানৰ আগলৈকে তেওঁ প্ৰতিবাদ কৰিবলৈ নোৱাৰা নিচিনা এটা পৰিৱেশ আহি পৰিল কাৰণ তেওঁ ফাণ্ডিং কমি আহিল সেইকাৰণে ক'ৰবাত নাক্সালবাদী মাওবাদী তেওঁৰ লগত সম্পৰ্ক আছে এইটো এটা প্ৰায় পোহৰলৈ আহিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ব্যৱস্থা গ্ৰহণ কৰিছে ডি জি পি জি পি সিং ডাঙৰীয়াই ইয়াত আইনী যিটো ব্যৱস্থা এইখিনি কৰি আছে মোৰ দৃঢ় বিশ্বাস সোনকালে পোহৰলৈ আহিব বিষয়বোৰ।